এয়ার হোস্টেসৰ বেগত কেৱল ডলাৰ আৰু ডলাৰ এলুমিনিয়ামৰ ফইল পেপাৰৰ মাজত ডলাৰ আৰু ডলাৰ ভাৰতীয় মূল্যত এই টকাৰ মূল্য 3,80,00,000 টকা এই আটাইবোৰ মাৰ্কিন ডলাৰ ভাৰতৰ পৰা হাওলাযোগে ধন চালান দিয়াৰ প্ৰচেষ্টা নতুন দিল্লীৰ বিমান কোঠত জেট এয়াৰৱেজৰ এয়াৰ হোষ্টেছগৰাকীৰ বেগ খুলি ৰেভিনিউ বিভাগ হতবাক এয়াৰ হোষ্টেছৰ লগত কেৱল মাৰ্কিন ডলাৰ ভালকৈ মন কৰক এই টকাবোৰ এলুমিনিয়াম ফইল পেপাৰত খোৱা বস্তুৰ দৰে টকাবোৰ বান্ধি থোৱা হৈছে দিল্লীৰ পৰা এই ধন হংকঙলৈ নিয়াৰ প্ৰস্তুতি চলিছিল এয়াৰ হোষ্টেছগৰাকীয়ে হংকং অভিমুখে ফ্লাইটত উঠিছিল বিমানত তেওঁ কঢ়িয়াই আনিছিল এই ধন ৰেভিনিউ বিভাগৰ হাতত আগতীয়া তথ্য আছিল পুনৰ চাওক এই এয়াৰ হোষ্টেছগৰাকীৰ পৰা কেনেকৈ ডলাৰ উদ্ধাৰ কৰা হৈছে অভিযোগ মতে ইয়াৰ পূৰ্বেও এয়াৰ হোষ্টেছগৰাকীয়ে এনেদৰে ভাৰতৰ পৰা বিদেশলৈ ধন লৈ গৈছিল বিনিময়ত তেওঁ লাভ কৰিছিল মোটা অংকৰ কমিছন ইতিমধ্যে এয়াৰ হোষ্টেছগৰাকীৰ স্বামীক সোধা পোছাৰ বাবে আটক কৰা হৈছে ঘটনাৰ কোন জড়িত সেয়া এতিয়াও স্পষ্ট হোৱা নাই এই ঘটনাৰ সৈতে ডাঙৰ চক্ৰ এটা জড়িত থকাৰ সন্দেহ কৰা হৈছে ব্যুৰো ৰিপৰ্ট DY 365